নমস্কাৰ মই ঐশ্বৰ্য শইকীয়া আপোনালোকে চাই আছে এনিটাইম 24 সাংবাদিকতা জগতত ভৰি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাই ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভিত প্ৰথমটো পিটিচি দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰেণুকী ভূঞা শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মা ইতিমধ্যে ৰেণুকী ভূঞা শৰ্মাই টুইটাৰ যোগে এই কথা সকলোকে অৱগত কৰাইছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাই সাংবাদিক জগতত ভৰি দিছে আৰু প্ৰথমটো পিটিচি দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভিত এই মুহূৰ্তত সবিস্তাৰে লৈ আহিছোঁ আপোনালোকৰ বাবে এই মুহূৰ্তৰ আন এক খবৰ লৈ আহিছোঁ যে সাংবাদিক হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কন্যা একমাত্ৰ কন্যা সুকন্যা শৰ্মাক দেখা পোৱা গ'ল ৰিপাব্লিক টিভিত আৰু ৰেণুকী ভূঞা শৰ্মাই টুইট যোগে জনালে এই কথা যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো পিটিচি সুকন্যাৰ আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত দেখা গ'ল মুখ্যমন্ত্ৰীৰ কন্যা সুকন্যা শৰ্মাক আমি জনাই আছোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাক দেখা পোৱা গ'ল ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভি যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো পিটিচি সুকন্যাৰ আমি জনাই আছোঁ যে যি ৰাষ্ট্ৰীয় সংবাদ মাধ্যম সকলোৰে পৰিচিত ৰিপাব্লিক টিভিত প্ৰথমটো পিটিচি সুকন্যা শৰ্মাৰ যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো বাতৰি পৰিৱেশন কৰিছে ৰেণুকী ভূঞা শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাই আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত দেখা পোৱা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাক আৰু যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো পিটিচি সুকন্যাৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভিত প্ৰথমটো পিটিচি যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো পিটিচি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যাৰ আৰু ৰেণুকী ভূঞা শৰ্মাই এই কথা টুইট যোগে জনাইছে সকলোকে আৰু সকলোৱে পৰিচিত ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভিত দেখা পোৱা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাক দেখিবলৈ পোৱা গৈছে আৰু যমুনা নদীৰ যি প্ৰদূষণ ভয়াৱহ প্ৰদূষণ সেই প্ৰদূষণৰ সন্দৰ্ভতে প্ৰথমটো পিটিচি সুকন্যা শৰ্মাৰ আৰু সাংবাদিকতা জগতত ভৰি দিছে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কন্যা সুকন্যা শৰ্মাই আৰু সুকন্যা শৰ্মাই যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো পিটিচি সুকন্যাৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভিত প্ৰথমটো পিটিচি মাৰিলে সুকন্যা শৰ্মাই আৰু যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত প্ৰথমটো পিটিচি ৰিপাব্লিক টিভিত দেখিবলৈ পোৱা গ'ল ৰাষ্ট্ৰীয় সংবাদ মাধ্যম ৰিপাব্লিক টিভিত দেখিবলৈ পোৱা গ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যা শৰ্মাক সৌন্দৰ্য চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? কেৱল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবঢ়ায় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। মুকলি হ'ল জেনাৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন, য'ত এভেইলেবল ভিন্ন ফেচিলিটিজ। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কি হয়, আজিয়ে ভিজিট করক। নিয়ার জোনালি বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাঙ্ক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।